ইয়াতে আহিছিলোঁ, মোৰ কি খোৱাৰ পইচাটো পোৱা নাই, নবাকণ ইয়াত আহিছিলোঁ এই অফিচত, কৃষি বিষয়াৰ কাৰ্যালয়ত। হয় হয়, মোৰ এই কৃষকৰ কাৰণে মই পইচাটো পোৱা নাই, চাব আহিছিলোঁ। আগতে মই 10টা কিস্তি পাইছিলোঁ, এতিয়া মই পোৱা নাই, নবাকণে মই আহিছিলোঁ। তাৰপিছত এইখন তেওঁলোকক দিলোঁ, দিয়াত মানে তেওঁলোকে হেৰি কৰিলে, কম্পিউটাৰ কি কৰিলে নাজানো মই। তাৰপিছত এইখিনি কাম হৈছে কৈছে খৰচ হ'লে দি যাবা, তাৰ মই 200 টকা দিলোঁ, মোক 100 টকা ঘূৰাই দিলে, 100 টকা ৰাখিলে। চৰকাৰী কাৰ্যালয় আমি জানো, বিচাৰিছে যে দিব লাগিব, নিদিলেতো কাম প্ৰতিকে দি থকা দেখা পাইছোঁ, পইচা নিদিলে কাম নহয় আৰু। মই এই যিটো দি আছে বছৰত 2000, এতিয়ালৈ পোৱাই নাই, যেতিয়া কাৰণে ইমানখিনি পাম বুলি ক'ম, এনেকুৱা পৰিস্থিতি হৈছে। মই 3 দিন হৈছে, এতিয়াই তাত জমা কৰি থৈ যাম, এই ল'ৰাজন বাচে নাই, গুৰুত্ব নিদিয়ে কথাত। ডিগ্ৰীৰ পৰা শিংগুচি পৰা আহিছোঁ, আগতেও দিছিলোঁ মই, এতিয়াও পইচাটো সোমোৱা নাই, যোৱা বছৰে দিছিলোঁ। আজি মই আজিয়ে আহিছোঁ মাত্ৰ, কিয় সোমোৱা নাই বুলিকে চেক কৰিলোঁ, চেক কৰাৰ পাছতে এতিয়া বৰ্তমান বেলেগৰ 100 টকাকৈ লৈ আছে দেখা পাইছোঁ, এনে মোৰ এনে বৰ্তমান এই লিষ্টত পৰিছেহে। ইয়াতে আহিছিলোঁ, মোৰ কি খোৱাৰ পইচাটো পোৱা নাই, নবাকণ ইয়াত আহিছিলোঁ এই অফিচত, কৃষি বিষয়াৰ কাৰ্যালয়ত। হয় হয়, মোৰ এই কৃষকৰ কাৰণে মই পইচাটো পোৱা নাই, চাব আহিছিলোঁ। আগতে মই 10টা কিস্তি পাইছিলোঁ, এতিয়া মই পোৱা নাই, নোপোৱা কাৰণে মই আহিছিলোঁ। তাৰপিছত এইখন তেওঁলোকক দিলোঁ, দিয়াত মানে তেওঁলোকে হেৰি কৰিলে, কম্পিউটাৰ কি কৰিলে নাজানো মই। তাৰপিছত এইখিনি কাম হৈছে কৈছে খৰচ হ'লে দি যাবা, তাৰ মই 200 টকা দিলোঁ, মোক 100 টকা ঘূৰাই দিলে, 100 টকা ৰাখিলে। চৰকাৰী কাৰ্যালয় আমি জানো, বিচাৰিছে যে দিব লাগিব, নিদিলেতো কাম প্ৰতিকে দি থকা দেখা পাইছোঁ, পইচা নিদিলে কাম নহয় আৰু। মই এই যিটো দি আছে বছৰত 2000, এতিয়ালৈ পোৱাই নাই, যেতিয়া কাৰণে ইমানখিনি পাম বুলি ক'ম, এনেকুৱা পৰিস্থিতি হৈছে। মই 3 দিন হৈছে, এতিয়াই তাত জমা কৰি থৈ যাম, এই ল'ৰাজন বাচে নাই, গুৰুত্ব নিদিয়ে কথাত। ডিগ্ৰীৰ পৰা শিংগুচি পৰা আহিছোঁ, আগতেও দিছিলোঁ মই, এতিয়াও পইচাটো সোমোৱা নাই, যোৱা বছৰে দিছিলোঁ। আজি মই আজিয়ে আহিছোঁ মাত্ৰ, কিয় সোমোৱা নাই বুলিকে চেক কৰিলোঁ, চেক কৰাৰ পাছতে এতিয়া বৰ্তমান বেলেগৰ 100 টকাকৈ লৈ আছে দেখা পাইছোঁ, এনে মোৰ এনে বৰ্তমান এই লিষ্টত পৰিছেহে।